এতিয়া আমাৰ কনফিউজন চলিছে হাউ বুৰি মাই কৈছে গুল নেমু মই কৈছো কাজি নেমু বা কিমান গান আহিছে অদ্ভুত ধৰণে আহিছে রে ড্ৰাগন ফ্লাই আমাৰ এটা জেগা বাকি নাই সকছোন এফালে আৰু এই নিৰৰ ৰাখি টোটা স্পেশাল হেৰি আছে হেল্লো এভৰিওয়ান আজি দিনটো আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি হেতুকে হৈছে ৰাখি বন্ধন গতিকে প্ৰথমতে সকলোলৈকে ৰাখি বন্ধনৰ বহুত বহুত মৰমৰ শুভেচ্ছা জনাইছো অ আমাৰ নিৰ্মানে আমাৰ ৰবলৈ সময় নাই আৰু এতিয়া যিহেতুকে মানে মিমি এটাৰ পেহীয়েকে আৰু দাদাই তাৰ কাৰণে ৰাখি দি পঠাইছে আমাৰ কাৰণেও দি পঠাইছে বাৰু আমাৰ আমাৰ দুজনৰ কাৰণে আমিও পঠাইছোঁ চবকে ইয়ালৈ পঠালোঁ ইফালে ৰায়নলৈ পঠালোঁ মিমিহঁতলৈ পঠালোঁ খালি বাহঁতে দিয়া নহ'লে কাৰণ মান্দাকাটাত ডেলিভাৰী তেনেকৈ নহয় গৈ পেলাই সেইকাৰণে দুখ লাগি আছে মান্দাকাটালৈ পঠাব নোৱাৰিলোঁ বাট ষ্টিল গুৱাহাটীলৈ যেতিয়া আহে তেতিয়া মিলাই দিম বাৰু আৰু মিমিয়ে ক'তনো বিচাৰি পায় নাজানো ইমান ধুনীয়া ধুনীয়া বস্তুবোৰ বিচাৰি পায় নহয় তাই এভৰি টাইম বৰ ইউনিক ইউনিক বস্তুবোৰ গিফ্ট দিয়ে নীৰৰ কাৰণে ইমান ধুনীয়া নীৰ আৰু আমাৰ কাৰণে একচুৱেলি ইমান ধুনীয়া এটা হেৰি দিছে সেইকাৰণে ভাবিলোঁ যে এইটো বস্তু দেখুৱা দৰকাৰ ন দেখুৱাওঁ আৰু নীৰে ৰবলৈ সময় নাই পেকেটটো অলৰেডি খুলিয়েই দিলে গতিকে ৰায়ন দাদা আৰু পেহীয়েনো নিৰ্মাণলৈ কাৰণে কি পঠাইছে ৰাখিত আমি চাওঁ আহক এইকেইটা আছে আমাৰ ৰাখি এওঁ আৰু মোৰ যিটো নিকিক মায়ে পিন্ধাব লাগিব মই পিন্ধালে নহ'ব এইটো মায়ে পিন্ধাব আমাৰ এইটো হৈছে আমাৰ নিমেনে ৰাখি মই শ্বৰ্ট ভিডিঅ' এটা দিছোঁ আগতে কিন্তু তথাপিতো খোলাচোন এইটো এইটো আমাৰ নিমেনে ৰাখি আৰু এই নিৰৰ ৰাখিটো এটা স্পেচিয়েল হেৰি আছে এইটো হৈছে প্লাণ্ট হেৰি তাৰমানে এই ৰাখিটোৰ পৰা আপোনালোকে তাত প্লাণ্ট কৰিব পাৰে যিহেতুকে পিছত পিন্ধি পেলাই মানুহবোৰে হেৰি কৰি দিয়ে ন এইটোৰ পিছফালে এনেকৈ শ্বীটছ এটা আছে অঁ তুমি পিন্ধিবা জান অঁ তাতে চাউলৰ সেন্দুৰো আছে আৰু লগতে এইটো চাওক এটা শ্বীট আছে আৰু সৰু সৰু গুটিও আছে লগাই থোৱা এইটো মানে আমি মাটিত পুতি থোৱা পুতি থ'ব লাগিব যে ইয়াৰ পৰা প্লাণ্ট হ'ব গতিকে সেইটো এটা বহুত ডাঙৰ হেৰি ন ইয়াৰ পৰা কি বা গছ পুলি ওলাই নাজানো আৰু কিন্তু এইটো ৰঙালাও নিচিনা লাগিছে ন নে কিবা ফুলৰে হয় নাজানো কি ফুলৰ এইটো গতিকে এইটো হৈছে নিমাইনাৰ আৰু তাৰ লগতে আছে আমাৰ কাৰণে চকলেটছ কাৰণে চকলেটছ খাই ভাল পায় এয়া চকলেটছ তাৰপিছত আছে এটা পাৰফিউম দেখুৱাই আছে বৰ ভালকৈ এইটো এটা ৰোলন হয় গুণটো একেবাৰে ৰজনীগন্ধা ফুলৰ নিচিনা বৰ ধুনীয়া গুণটো আৰু তাৰ লগতে আছে ধূপ আৰু ধূপৰ ট্ৰে এখন ট্ৰেখন উদৰ হয় তাতে ধুনীয়াকৈ লগাই থৈ দিব পাৰি এইটো আৰু মই দেখাওঁ বুলি আনো মানে নিৰ্মাণে মোৰ হাতৰ পৰা টাঙি লৈ গুচি গ'ল এই বস্তুবোৰ মিমিয়েনো ক'ত বিচাৰি পায় তাইহে জানে দেই চকলেটছো আছিলে আৰু তাৰ লগতে এই পাউচটো আছে এই পাউচটোৰ ভিতৰত আছে তিনিটা বটল এইটো হৈছে কিবা বাথ ছল্ট আজি প্ৰথম দেখিছোঁ মই বাথ ছল্ট আজিলৈকে ব্যৱহাৰ কৰি পোৱা নাই চাম বাৰু এটা আছে লগত শ্বাৱাৰ জেল আৰু তাৰ লগতে আছে বডি লোচন গতিকে আহক এতিয়া আমি নিৰ্মাণে ৰাখিটো পিন্ধাই লওঁ আমি এতিয়া নিমেনক পিন্ধালো এতিয়া নেক্সট মায়ে আহিব মিকিক পিন্ধাবলে গতিকে কেমেৰা পিছফালে মই যাওঁ অঁ এতিয়া তুমি আইতা মানে মোৰ মুখৰ চাই দিয়া আকৌ ধুনীয়াকে আইতাই ঠিকে কৰিছে চাই দিবা দেই ধুনীয়া ধুনীয়াকে আহ যোৱা এতিয়া একচুৱেলি খাৰুত লগায় কিন্তু মই যিহেতু খাৰুতে পিন্ধা নাই এনেকে এইটো তাৰপিছত আমি ৰায়ন দাদা হিয়া বা মিমি আৰু পলমামাক ভিডিঅ' কলকে কৰিলোঁ চিম্পা বাৰু অঞ্জুবাক নাপালোঁ কাৰণ তাহাঁতৰ নাটকৰ ৰিহাৰ্চেল চলি আছে পিছত কৰি ল'ম বাৰু আচলতে ৰাখি মই কালিয়ে পঠাই দিছিলোঁ আৰু ভাইটিয়েতো কালিয়ে পিন্ধিলে মানে পলমামাই কালি ৰাতিয়ে পিন্ধি মেলি আজৰি এইটো ৰাতি ভিডিঅ' দেখি আপোনালোকে গম পাইছে এয়া হিয়া বাৰু ৰায়ন দাদাই পিন্ধি দেখুৱাই আছে চাওকচোন ইয়াত বৰ ভাল জেপটো চুইগি এনেকুৱা ধৰণৰ বহুত এপ আছে য'ত আপুনি উইদিন 5 to 10 মিনিটছ ইনষ্টেণ্টলি চব ডেলিভাৰী কৰি দিব পাৰি গতিকে পলমামা আৰু মিমি আৰু ৰায়ন দাদাৰ কাৰণে মোৰ ইমান চিন্তা হোৱা নাছিলে কিন্তু হিয়া বাৰ কাৰণে মই বোলো কেনেকৈ পঠাম মোৰ চিন্তা লাগিছিলে কাৰণ তাত একো পোৱা নাছিলোঁ কিন্তু আজিকালি বিগ বাস্কেটত কুইকাৰ ডেলিভাৰী বুলি এটা আছে আৰু ৰাখীৰ স্পেচিয়েল ইমান ধুনীয়া কালেকশ্যন আছিলে সবতছে ধুনীয়া ৰাখীটো কিন্তু হিয়াইহে পালে গতিকে এতিয়া গুৱাহাটীত যদি ডেলিভাৰী দিবলগীয়া হয় একো চিন্তা নাই আৰু এইকেইটা এতিয়াই লগাই থৈ দিওঁ আৰু নিমানে এইটো লগাবৰ কাৰণে হেণ্ড গ্লাছ পিন লৈছে ন আচ্ছা সোমাবনে তোমাৰ হাতত সেইটো যেতিয়া ফুলিব ফুলটো কি যে কিমান ভাল পাব তেতিয়া চাই পেলাই ন এতিয়া খালি আমাৰ তাপ নাইকিয়া হৈছে কি তাপত লগাম এতিয়া তাপেই নাইকিয়া আমাৰ চব লগাই মেলি আজৰি
আর আমার পাচলি পাচলি খেতিখান দেখাম ৰব আজি কাৰণ বহুত বেটি হৈছে কিন্তু তাৰ আগতে এটো লগাই লওঁ পাৰিছানে বেবিটোৱে গাত কৰি দিয়া পাৰিছো এতিয়া এগিটা দি দিয়া এগিটা দি দিয়া দি দিয়া पियाज पात तो भाल के फुल ठीक आছে फुल नार्जिस बा डांगर हो गैछे किन्तु फुला नाइ इतिया लगे এটো কি হয় না মা এটো রঙলাও হয় না এটো রঙলাও এটো রঙলাও দিছিলু যে তারপর নিয়ে লাগাই এই গিটাও কিবা ফুল হয় কিন্তু হেই হয় না না এই গিটা হেই আছিলে এটা জলকে জলকে আছিলে ও কিবা ডাঙর বেয়া গছে এটা বড় ফুল হয় এটো বড় ধুনিয়াকা হয় এটো নীলা ফুলটা ফুলে কিন্তু আজি ফুলা নাই কিয়া হেই ফলো লাগাইছো ভেন্ডি সেন্ডি আছে কিন্তু কেবো বড় ফুল হয় এই বড়খন বেয়া গৈছে এটো যে ধুনিয়া লাগাইছে এইটোনো কি আপোনালোকে জানাবছন আমি ভাবিছো পুরে খাক লগাইছো পালেং পাত বলি পালেং খাক বলি লগাইছিলু পালেং বলি লগাইছিলু কিন্তু কি হইছে এটো আমি না জানো এতিয়া যদি কোনবাই জানে জানাবো এইজবা টিটা গেলা গজুপা কি হল কুবুরৰ এটো গুটে পুকে খালে এফলে মৰি গৈছে কিন্তু এইটা উলাইছে বৰ এটো ৰঙা হৈছে এটো উলাইছে এটো উলাইছে ধুনিয়াকে এই ফলকিটা উলাইছে কিন্তু এফলকিটা হৈছে কিন্তু এনেকে পুকে খাই দি কিলে জনা গজুপা তলৰ পৰা পুৰা এনেকে মৰি গৈছে এটো ভেন্ডি এটো হৈছে ফালে বেঙেনা আছে ইয়া মানধনিয়া মানিমুনি লগাইছিল অকমানকে হৈ আছে বৰ ইতিয়া লাগে মানিমুনি এই হৈ যোৱা নাই এখনে আছে আৰু এইকিটা আমাৰ এইকিটা নেমু নেমু পুলি এইকিটা ওলাইছে এইকিটা কিন্তু হেৰি হে কি এতিয়া আমাৰ কনফিউজন চলিছে হাউ বুৰি মাই কৈছে গুল নেমু মই কৈছো কাজি নেমু কাৰণ আমি নেমু অই আৰু কিবা এটা আমি নেমু মানে যত জি পাওঁ নেমু গুটি সবতে খিচিছো যত উলাওক মুঠে উলালেই হল আৰু জিয়ে হওক উলালেই হল খালি আৰু ভাল হৈছে অ ইফাল ইফালৰখিনি ভাল হৈছে এই তিতা কেৰেলাৰ এবোৰ যদি কিবা থাকে যোন কোনোবাই যদি জানে ভিডিঅ' চাই থকা যে এনেকৈ কৰিলে ভাল হয় বুলি প্লিজ আমাক জনাবচোন কাৰণ মোক আগতে নিম সেইটো দিব ক'লে ভাল হয় বুলি কৈছিলে আমি নিমটোও দিছোঁ ন নিমটোও দিছোঁ নিমৰ পানীটো কিন্তু তথাপিতো একো ভাল হোৱা নাই আৰু মাটিটো বেয়া কাৰণে আমি মাটি কিনি আনি পেলাই ইয়াত পূৰা সাৰ চাৰ দি পেলাই মাটিখিনিত দিছোঁ ককপিট হেৰি কি বাৰ্মি কম্পোজ নে কিবা যি যি লাগে চব চাই মেলি চব দিছোঁ মৰে বুলি হেৰিও দিছোঁ কিবা নিমখ হালধি আৰু শুকান নিমপাত মিক্স কৰি পেলাই গোটেই মাটিবোৰতে দিছোঁ পোক মৰে বুলি কয় কিন্তু ইয়াৰ মাটিবোৰ কিয় হোৱা নাই ক'ব নোৱাৰো ইনফেক্ট ডালিমজোপা চাওকচোন এই ডালিমজোপা এতিয়া ইমান দিনৰ পৰা ডালিমকেইটা লাগি আছে এনেকেই আছে ইয়াতকৈ ডাঙৰ নহয় আৰু ইয়াত চবৰে ঘৰতে তেনেকুৱাই দেখিছোঁ ডালিমকেইটা ডাঙৰ নোহোৱাই হ'ল ইমান দিনলৈকে তিনি চাৰিমাহমান হ'ল এইকেইটা লাগি থকা ন চাৰিমাহমান হ'ল এতিয়ালৈকেতো এইখিনি ধুনীয়াকৈ ডাঙৰ হ'ব লাগিছিলে বা পোৱাই নাই বাট আমাৰ বিলাহী পুলিকেইটা হৈছে বাৰু এইটো আমাৰ বেঙেনা পুলি এয়া পদিনা এইটো পুৰৈ এইটো ভেন্দি এতিয়া হালধি তাৰপিছতে এইফালে অমিতা এইবোৰ কি কি দি থোৱা আছিলে হেৰি হোৱা নাই আৰু এজোপা টেঙা মৰা এয়া জলকীয়া সেইবোৰ চব জলকীয়া নৰসিংহ আৰু এইবোৰ হৈছে চব বিলাহী বিলাহী আৰু এইজোপা হৈছে তিয়ঁহ এইজোপা উঠাই আনিলোঁ কাৰণে ঠিকে থাকিলে নহ'লে বিচাৰে পৰা খাই দিছিলোঁ এইজোপা জবা ফুল আছিলে কিন্তু মৰি থাকিলে কিয় বা এইটো ওলাইছে আমাৰ ভোট জলকীয়া গতিকে এইখনে হৈছে আমাৰ অকণমানি পাচলি বাৰী চাদৰ ওপৰত আছিলে কৰোঁ বুলি ক'লে বহুত কৰিব পাৰি বহুত ডাঙৰ জেগা আছে কিন্তু সেয়ে বৰষুণৰ কাৰণে আৰু ইয়াত যেতিয়াই তেতিয়াই এনেকুৱা বৰষুণ দিয়ে ন আজিকালি সেই আবেলি হোৱাৰ লগে লগে মানে দুপৰীয়া হোৱাৰ লগে লগে বতৰ বেয়া হ'বলৈ আৰম্ভ কৰে আৰু দুটামান বজাৰ পৰিছে পৰা একদম বিৰাট ডবা পিটা বৰষুণ একদম বিজুলী ঢেৰেকনি ক'লা হৈ আহে আৰু তেনেকুৱা হ'লে ওপৰত দিবলৈ অকণ ভয় লাগে কাৰণ আৰু যিহেতুকে আমাৰ এইটো ভাড়া ঘৰ হয় পূৰা একদম হেৰি চেৰি কৰিবলৈ অকণ দিগদাৰ হৈ যায় এতিয়া বিলাহীটো ভাবিছোঁ আৰু বিলাহী ভেন্দি তিয়ঁহ আৰু কেপচিকাম চাগে খাব পাম বুলি আশা কৰিছোঁ বাৰু বাকী গম নাপাওঁ আৰু আজি কিবা যদি এনেকৈ থাকে আপোনালোকে যদি জানে যে এনেকুৱা কৰিলে ভাল হয় এনেকুৱা মাটিত এইবোৰ এইটো দিলে ভাল হয় অকণমান পাচলিৰ কাৰণে এইটো বেছি বেছি ভাল যিহেতুকে মই অনলাইন চাই চাইহে কৰোঁ অকণমান ইমানটো মোৰ আইডিয়া নাইকিয়া দিয়কচোন সেইকাৰণে যদি কোনোবাই জানে আমাক প্লিজ টিপছবোৰ জনাব তেতিয়া এটলিষ্ট আমি চেষ্টা কৰিম
কারণ নিজের ঘর পাচলি খাই নিজে ভাল লাগে ন মোট তিতাকেরলা কেটা ইমান ভাল লাগিছিল মইনো তিতাকেরলা খাই বিয়াত ভাল পাও মানে বিয়াত ফুটি লেগে আসলে ঘর তিতাকেরলা খাম বলে কিন্তু এতিয়া সেয়াই গতি খুব বিচা ওলালে মাজতে আর কিনা পোক এটা সেই পোকটোয় খাই দিয়ে কি মানে কব ন বিন জোপাটো গোটে গলে বড় গোটা উপায় নাইকিয়া আর গুটি আনি থা আছে কিন্তু তথাপিতো কি কিনো হয় যদি কিবা অপশন থাকে যে এটু করলে ভাল হয় প্লিজ আমাকে আপনাদেরকে জানাবো দেই। আর ঘপকরে কি হল কব নো একদম আকাশ কলা করে আনসর ইমানবর জিয়া এবর এবর জিয়া হয় না এবর জিয়া হয় ইমান ডাঙর ডাঙর ড্রাগন ফ্লাই আমার একটা জায়গা বাকি নাই চকসুন এফলে উপরখন দেখিছে না মই এনেকুৱা আজিলেকে কেতিয়াও মানে হেৰি কৰা নাই দেই এনেকে ঘৰৰ ওচৰত এইটো আমি আগতে এবাৰ দেখিছিলোঁ হাইৱে গুৱাহাটী পৰা এবাৰ ঘূৰি আহোঁতে ৰাতি দেৰিকৈ পাইছিলোঁ আমি গুৱাহাটীতে পুনে পাওঁতে তেতিয়া এনেকৈ হাইৱেত দেখিছিলোঁ কিন্তু এইটোতো পুৰা একদম হেৰি জেগা ইয়াত এনেকৈ ইমান সোপা অহাটো আচৰিত কথা দেই গোটেইখন ভৰ্তি এটা জেগা বাকী নাই বাপৰে এইফালৰ পৰা চব ফালৰ পৰা আৰু চব এইফালে গৈছে এই বৰষুণ দিবৰ কাৰণেই হৈছে আচলতে বৰষুণ দিয়াৰ আগতে এনেকুৱা হয় কিন্তু এতিয়ালৈকে ইয়াত তেনেকৈ দেখা নাছিলোঁ আজি অদ্ভুত ন আমি ভয় খাই গলোগৈ ইয়াত কিন্তু মানুহে এটা মিন্দাজ ঘূৰিয়ে ফুৰিছে বাৰু আমিয়ে ভয় খাইছে মায়েও একো পাত্তা দিয়া নাই মাহঁতে নগাতে বাগানত বাগানত দেখিছে মাহঁতে বাগানত দেখিছে আগতে মই আজিলৈকে কিন্তু কেতিয়াও অসমত এনেকে দেখা নাইকিয়া অঁ ইয়াত মই এতিয়া হায়দৰাবাদতে মই এতিয়ালৈকে দুবাৰ দেখিলোঁ মইতো ইয়াৰ পৰা চিফ্ট প্লেন কৰিলোৱেই আৰু এবাৰ যদি ইয়াত এনেকৈ দেখোঁ অসমলৈ গুচি যাম নাথাকো ইয়াতে ভয়লৈকে পায় ও আই ভিতৰলৈকে আহিব বল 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 এটা এইখিনিতে ঘূৰি ফুৰিছে চব নাপাওঁ তেল দি কষ্ট মাৰি কৰি আছে আৰু বোলো কি কৰোঁ যিহেতুকে বৰষুণ দিয়ে আছে সেইকাৰণে ভাবিছোঁ নিজৰ এই কিতাপখন উলিয়াই লৈছোঁ কিবা এটা বনাওঁ কাৰণ এইখিনি বনাম বনামকৈ মানে সদায় উল্টা পুল্টাই হৈ আছে গতিকে আজি মানে খালি কনফিউজ ভেনিলা কাপ কেকছ বনাওঁ নে চকলেট কাপ কেক বনাওঁ চকলেটটো বনালে আমাকে বেছি ভাল পাব চাগে আই থিংক দুইটাই ইজি হয় আজি আপোনালোকক কোনটো বনাবলৈ ডিচাইড কৰিলে তাৰপিছত যোনটোৱে বনাব আপোনালোকক এটা কাপ কেক বনাবলৈ শিকাওঁ হওক ফাইনেলি চকলেট কাপ কেক বনাবলৈ ডিচাইড কৰিলোঁ এতিয়া 50 গ্ৰাম ময়দা আৰু 50 গ্ৰাম চুগাৰ জুখি ল'লোঁ নিমখ দুখমান পিণ্ট কোকো পাউডাৰ 1/2 TBSP এইখন যিহেতুকে 1 TBSP হয় সেইখন মই ফুল কৰি দিয়া নাই আধা কৰি দিছোঁ আৰু বেকিং চ'ডা 1/4 TBSP এতিয়া আমি আৰু এটা বাউল লৈ তাত দিম 1/4 কাপ পানী 1 TSP কফি 1/2 TSP ভিনেগাৰ 1/8 কাপ অইল এইটো মোৰ 1/4 কাপটো আছিলে কাৰণে ইয়াৰ মই 1/2 কাপ দিছোঁ এতিয়া দুইটা বাতিত লোৱা বস্তুখিনি একেলগে মিলাই লৈ ভালদৰে এনেকৈ মিক্সাৰটো বনাই ল'ম মিক্সাৰ ৰেডি হৈ গ'ল যোৱাবাৰ যিহেতুকে অলপ বেয়া হৈছিলে সেইকাৰণে এইবাৰ এই চিলিকন হেৰিটো এখন কিনি লৈছোঁ লগতে কাপকেকৰ বাতিকেইটাও এতিয়া মই অ'ভেনটো প্ৰিহিট কৰি ল'লোঁ অলৰেডি 10 মিনিটৰ কাৰণে 1/40ত মই প্ৰথমতে দিছোঁ 10 মিনিট এবাৰ দি চাই লওঁ কেনেকুৱা হয় যিহেতুকে গম পাই থাকিম ন ফুলিলে এইবাৰ ভালেই হ'ল বাৰু ফুলিছেও গতিকে সদায় এওঁকে টেষ্ট কৰিবলৈ দিওঁ এওঁ এতিয়া টেষ্ট কৰি কওক কেনেকুৱা হৈছে বুলি আৰু বেচেৰা মানুহজনী কেতিয়াও বেয়া হৈছে বুলি নকয় বাৰু ভালেই হৈছে কাপ কেকটো একদম পাৰফেক্ট হোৱা নাই এতিয়াই কৈ দিছোঁ বেয়া হোৱা নাই ভাল হৈছে আৰু সীতামাহীয়ে আজি খাইছে কাৰণ সীতামাহীয়ে নৰ্মেলি নাখায় কেক চেক কিন্তু আজি সীতাই খাইছে তাৰমানে ভালেই হৈছে বাকী আপোনালোকেও ঘৰত বনাইছিব আৰু যিহেতুকে বহুত নম্বৰ নিৰ্মাণে স্কুল খুলিব কাইলৈ গতিকে তাৰ হোমৱৰ্ক কৰিবলগীয়া আছিলে তেওঁলোকে এতিয়া হোমৱৰ্ক কৰাত ব্যস্ত হৈ আছে এইটো যিহেতুকে 19 তাৰিখৰ ভিডিঅ' আপোনালোকে গম পাইছে এদিন দুদিন দেৰি হৈ যায় আৰু ভিডিঅ' দিওঁতে বেয়া নাপাব বাকী সদায় কোৱাৰ দৰে আজি যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যিটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু দেই আছিলে বাই বাই।